ini mai bab manu kon go ha ma ho khana aku ahilu asalte swadha mahotsav bole aku swadha mahotsav aji khet din aru khet dinot ma swadha mahotsav bole punor ahilu ahilu je khet dinot aji ki ki ase asan ama porial loi ahilu aji aru ki ase ki ki nai he khobo goi ase banijjo melale jam khaddo melale jam hokolu jaga korim aru aji ekta video te hokolu hamoi dim tarabio এই যে সরাইদেউ মেলা মই পুনৰবাৰ কৈছো যে সরাইদেউ মহোৎসৱ পতাৰ মূল উদ্দেশ্য হৈছে যে সরাইদেউ বিশ্ববাসীৰ মাজত চিনাকি কৰি দিব লাগে এটা কাৰণে যে সরাইদেউক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰিবলৈ গৈ আছে আৰু সরাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ লগে লগে অসমৰ পৰ্যটন উদ্যোগত এক নতুন উদ্যোগ নতুন এটা অবদান উৎপাদন এটা আহিব নতুন এটা সরাইদেউ যেতিয়া ঘোষণা কৰিব বিশ্ব ঐতিহ্য ক্ষেত্ৰ তেতিয়ালে অসমৰ অৰ্থনৈতিক এটা বিশেষ প্ৰভাৱ পেলাব আৰু সেই কাৰণে সরাইদেউ মহোৎসৱৰ প্ৰয়োজনীয়তা আছে যে সপ্তম বৰ্ষত সরাইদেউ মহোৎসৱ আৰু সপ্তম বৰ্ষত সরাইদেউ মহোৎসৱে এই গোটেই ব্যৱস্থাটো প্ৰথমতে এখিনি স্থানীয় যুৱকে গোটেই কামখিনি কৰিছিলে তাৰপিছত লাহে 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 এতিয়া অসম পৰ্যটন উদ্যোগে পৰ্যটন নিগমে দায়িত্ব ল'লে অসম চৰকাৰৰ আৰু স্থানীয় ৰাইজ সকলোৱে মিলি পেলাই সরাইদেউ মহোৎসৱ আয়োজন কৰিছে আৰু সপ্তম বৰ্ষত এবাৰ আশা কৰোঁ এই সরাইদেউ মহোৎসৱে বিশ্ববাসীৰ মাজত সরাইদেউক পুনৰবাৰ চিনাকি কৰি দিব মানুহ সন্মুখেদি অহা যোৱা কৰি আছে আচলতে কেমেৰা সন্মুখেদি আৰু পিছফালে সুন্দৰকৈ অনুষ্ঠানবিলাক আজি যি অনুষ্ঠান অনুষ্ঠানবিলাক চলি আছে আৰু এই অনুষ্ঠানবিলাক চলি আছে ইয়াত সুন্দৰকৈ অনুষ্ঠানবিলাক চলি আছে কেণ্ডি কিনিলোঁ কেণ্ডি কটন কেণ্ডি ললোঁ কটন কেণ্ডি নাইকিয়া হৈ যাব এতিয়া খাবলৈ পোৱা নাই তাই কেমেৰা কৰি আছে হিয়াই যিহেতু আৰু হিয়াই কেমেৰা কৰি থকাৰ কাৰণে কটন কেণ্ডি মোৰ হাতত নমস্কাৰ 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 আৰু এইফালে সরাইদেউ মহোৎসৱৰ অন্যান্য কাৰ্যসূচীবিলাক চলি আছে আমি বাণিজ্য মেলালৈ গৈ আহোঁ আৰু খাদ্য মেলালৈ গৈ আহোঁ মোৰ পিছফালে বাণিজ্য মেলাৰ পিছফালে মই বাণিজ্য মেলালৈ সোমাই যাম এতিয়া আৰু বাণিজ্য মেলাত কি কি আছে কি কি নাই সেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বাণিজ্য মেলালৈ ভিতৰলৈ সোমাই যাওঁ আপোনালোক আৰু তাৰপিছত আমি খাদ্য মেলালৈ যাম মোৰ পিছফালে এই চাওক খেল ধেমালি চবেই খেলি আছে ময়ো যাম ইয়ালে এই চাওক চবেই খেলি আছে ইয়াত এখন শ্লাইড হয় বেলুনেদি বনোৱা শ্লাইড হয় ইয়াত ময়ো যাম এতিয়া খেলিবলে আপোনালোকো আহিব দেই মানে আজি লাষ্ট ডে কিন্তু আপোনালোকো আহিছে যদি কমেণ্ট কৰি জনাব আমাৰ হিয়া উঠি গৈছে এতিয়া উঠিছে বগাইছে এয়া চাউলুং চুকাফা আমাৰ অসমীয়া জাতিৰ প্ৰথম অকণমান নমস্কাৰ কৰি লওঁ এয়া চাওক মই আঁতৰি দিছোঁ আপোনালোকে অকণমান চাই লওক ইয়াতে পতাকা উত্তোলন হৈছিলে তাৰপিছত এয়া স্মৃতি স্মৃতি তৰ্পণ এয়া চৰাইদেউ মহোৎসৱ এক সমন্বয় যাত্ৰা এইটো চাওক এইটো চাওচেং ৰং হয় ইয়াত আপোনালোকে ফটো মাৰিব পাৰিব এনেকে মানে সজাই দিছে ধুনীয়াকে এইটো চাওচেং ৰং ধুনীয়া লাগিছে ন দেখিবলে ধুনীয়া লাগিছে নে ইয়াত টাই আহোম মানুহৰ পূজা হয় এইটো হৈছে চাওচেং ৰং
তাই আহোম মানুহবোৰ ইয়াত পূজা কৰে। আমি সোমাই গলো আসলে গোটেখন এফালৰ পৰা ঘূৰি গৈ আছো, গোটেই মানুহে মানুহ মানুহে মানুহ। আজি আসলে কেইদিন কাৰণে আজি মানুহৰ সংখ্যাটো অলপ বেছি হৈ গ'ল আজি। আৰু দ্বিতীয় কথা হ'ল কি, যোৱা দুদিন যিটো মানে শ্ৰমিক বতৰ শ্ৰমিকসকলৰ কৰ্মবিৰতি আছিলে, কৰ্মবিৰতিৰ প্ৰভাৱ পৰিলে আৰু এইবিলাক মূৰ্তি মূৰ্তি চব মূৰ্তি বনাইছে। আৰু ইমান মানুহ যেনিয়ে তেনিয়ে দোকানবিলাক দেখুৱাবলৈ মই সুযোগ পোৱা নাই আচলতে। আৰু যেনিয়ে তেনিয়ে দোকান ফুলৰ দোকানৰ পৰা আদি কৰি এইবিলাক চব ফুল সজোৱা, ঘৰত সজোৱা এইবিলাক হ'ল আমাৰ ট্ৰেডিশ্যনেল কাপোৰবিলাক, ট্ৰেডিশ্যনেল যিবিলাক কাপোৰ কাপোৰবিলাকৰ। আৰু এইফালে আমাৰ নেকিকাহঁতে চাহ খাইছে আৰামত, বৌ নেকিকা তেওঁলোকে চাহ খাইছে। এইফালে আহিলোঁ, নাৰ্চাৰীত সোমালোঁ, নাৰ্চাৰী ফুল পূৰা সম্পূৰ্ণৰূপে ফুল বিক্ৰী হৈ আছে ইয়াত। আমাৰ দিবাকৰ আনন্দ নাৰ্চাৰী দিবাকৰ, বা আগতে দিবাকৰৰ আপোনালোকক ভিডিঅ' দিছিলোঁ ইয়াত দিবাকৰ। আৰু গোটেই মানে মানুহ যেনিয়ে সকলো বিপণীতে মানুহ, আজি নাৰ্চাৰীটো পূৰা মানুহ দেখিছোঁ। আৰু খুব ধুনীয়াকৈ ফুলবিলাক, ছিজন ফ্লাৱাৰবিলাক ফুলি আছে আচলতে ইয়াত। আৰু যিমানখিনি পাৰিছে ল'ৰাটোৱে বহুত কষ্ট কৰে আচলতে, মই এইটো কথা আগৰ পৰাই কৈ আছোঁ। আপোনাৰ সোমাই যাওঁ বোলক, এইবিলাক চলি আছে, চবেই নিজৰ নিজৰ মনৰ পচন্দৰ বস্তু, বনিজ মনৰ পচন্দৰ বস্তুবিলাক বিচাৰি আছে মানুহবিলাকে। বেগ, এখন বেগৰ দোকান। এইফালে কৰঙাৰ কমাৰ শিল্প, এয়া আকৌ কাপোৰ কানি, আমাৰ যিবিলাক পৰম্পৰাগত সাজপাৰ। এইফালে আহিলে আমাৰ মহিলাসকলৰ গহনা গাঁঠৰি। এইভাগে আপোনাৰ এইফালে আকৌ পৰম্পৰাগত সাজপাৰ, পৰম্পৰাগত সাজপাৰৰ বহুত দোকান আছে আচলতে। আজি ইয়াত দেখিলোঁ এইবিলাক আকৌ মহিলাসকলৰ আকৌ ওলালে গহনা গাঁঠৰি। মুঠতে এনেকৈ আমি এফালৰ পৰা গৈ আছোঁ গোটেই য'তে যেনেকৈ পাইছোঁ তেনেকৈ। এয়া কেণ্ডি আহি গ'ল, কটন কেণ্ডি, পপকৰ্ণ, স্পাইৰেল পটেটো, মানে যেনিয়ে তেনিয়ে গ'লে অকল সেইবিলাকেই দেখা পোৱা গৈছে আচলতে। যি যেনেকৈ পাইছে ব্যস্ত, আজি মুঠতে মানুহৰ ভিৰ বহুত বেছি ভিৰ, আজি বহুত বেছি মানুহৰ আজি ভিৰ দেখিলোঁ সোমাবলৈ। আমি আহোঁতেতো যি কষ্টত আহিলোঁ দেখুৱাম সেইটো আপোনালোকক, বহুত কষ্টত আহিলোঁ আজি। মানে গাড়ী সোমাবলৈ নিদিয়ে, গাড়ী সোমাবলৈ নিদিয়াৰ কাৰণে আমি খোজকাঢ়ি আহিবলগীয়া হ'ল, খোজকাঢ়ি আহিবলগীয়া হ'ল। এনেকুৱা জেগাইদি খোজকাঢ়ি আহিলোঁ, ভাবি নোপোৱা এডোখৰ জেগাইদি আমি খোজকাঢ়ি আহিলোঁ। আৰু এইফালে গৈ আছোঁ, আমাৰ মানুহবোৰ চব হেৰালে এতিয়া, মই আৰু হিয়া গৈ আছোঁ। আমি এফালৰ পৰা গোটেই যিমান যি পাৰোঁ, এইখিনি পুতলাৰ দোকান, এখন পুতলাৰ দোকান, পুতলাৰ দোকানৰ পিছত আহি গ'লোঁ এইফালে। মানুহ ইমান লেতেৰা হৈ গৈছে, দেখিছেনে, যি য'ত যেনেকৈ যি পাইছে তাকে পেলাই দিছে আচলতে। এই বস্তুটো আমাৰ নাই, আমাৰ এই যে চাফা কৰি আহি ডাষ্টবিনটো সেইটো কিনাৰতে আছে, কিন্তু কোনেও নেপেলায়, তাত কোনেও নেপেলায়, চব এই ইয়াতে পেলায়। ইমান লেতেৰা কৰি ৰাখিছে হেৰিটো। এই বস্তুটো আমি অন দেশৰ পৰা শিকিবলগীয়া কথা আছে যে আমি চাফ চিকুণকৈ। এইটো হ'ল ড্ৰেগন হেৰি, ইয়াত মানে স্মক বিস্কুটটো যিটো যে ডিম্পু বৰুৱাই যিটো উলিয়াইছিলে বাণিজ্য মেলা, চৰাইদেউ মহোৎসৱ বাণিজ্য মেলালৈ আহিলোঁ। আহি পেলাই এতিয়া কফি একাপ খাই লৈছোঁ আৰু কি আছে দেখাই গৈ থাকিছিলে। যিমানখিনি বস্তু আছে চব মাইকী মানুহৰ বস্তু, নিজলৈ একো নাই, তথাপিও কফি একাপ খাই লওঁ, কফি একাপ খাই লৈছোঁ। ধন্যবাদ। এইভাগে গোটেই লগৰ মানুহবিলাক লগ পাই আছো আচলতে, আৰু লগ পাই হা ভাল লাগিছে বোলো। লগৰ বহুতখিনি মানুহ আমি লগ পাইছো, আহি আমাৰ ভালেই লাগিছে। আজি শেষ হ'ব, সেইটো বেয়াও লাগিছে, আজি শেষ হ'ব, আজি শেষ হ'ব। খোজকাঢ়িবলগীয়া হ'ল, কিন্তু আমি কেনেকে খোজকাঢ়ি আহিলো এবাৰ চাই লওক, আমি কেনেকে আহিলো সেইটো এবাৰ চাই লওক হা। আনলীয়া কৰি দিয়া হব ন,
Hei thasu ekdam. আমি আসলে সাবলে আহিছো না আমি এতিয়া কিবা অপায়সমত আহিছো আমি মানে পুরা পুরা সাম বলি আইছো জল অলপ সবে বহিলে চাহ খাইছো আমার মানে ঘুরি ঘুরি ভাগ লাগি আছে চাহ খাইছো এটা এফালে আছে এফালে আমার যোগেন চাহ আছে আমার যোগেন চাহ জয়ন্ত রায় এফালে আমার এফালে পেহি চাহ হ্যাঁ এফালে ময় মানে ঘুরি ঘুরবলগিয়া ঘুর কেমেৰা পিছফালে আমাৰ হিয়া পুৰা চলি আছে মাজতে খাই লব লাগিব পকৰি চাহ খাইছো দে এতিয়া আকৌ মানুহ বিচৰা পাল পৰিগত মানুহ বিচাৰিবলগীয়া এইবোৰ এতিয়া ক'ত মানুহবোৰ আমাৰ মাজে মাজে হেৰাই থাকে তাৰমানে মানুহবোৰ হেৰাই থাকে দোকান দেখিলে মানুহবোৰ বেলেগ বেলেগ জেগালৈ গুচি যায় আৰু আমি বিচাৰি ফুৰিবলগীয়া হৈছে এফালে দীপাপেহীও হেৰালে এফালে আমাৰ গৰাকীও হেৰালে এতিয়া মই হিয়া আমি বিচাৰি ফুৰিছোঁ অঁ হিয়াও হেৰালে হিয়াও গ'ল লগত এবাৰ আমি চব হেৰালে এতিয়া মই অকলশীয়া হৈ গ'লোঁ অঁ আছা নি অঁ ঠিক আছে আৰু আমি এতিয়া এফালে গৈ ওলাই যামগৈ এইবাৰ আমি ৰৈ নাথাকোঁ আমি খাদ্যমেলালৈ যাম ইয়াৰ পিছত খাদ্যমেলালৈ যাম কিন্তু তাৰ আগতে মই এটা কথা চিন্তা কৰিছোঁ যে কঁকাল বিষৰ দৰৱ ক'ৰবাত ওলাই দিয়ে কঁকাল বিষ আঁঠু বিষ এই দৰৱটো বিচাৰিবলগীয়া হৈছে এই দৰৱটো ক'ৰবাত পালে মানে লৈ যাব লাগিব এই দৰৱটো এতিয়া ক'ত পাওঁ সেইটো এটা অনুসন্ধানত মই নামি পৰিলোঁ অলপ আগত দেখিছিলোঁ এঠাইত কঁকাল বিষ আৰু আঁঠু বিষ কিবাকিবি কিন্তু অকল এতিয়া যেনিয়ে যাওঁ তেনিয়ে অঁ পাই গ'লোঁ এইখিনি বোলে কিবা একাশীবিধ হেনো বনৌষধি দি বনোৱা বুলি কৈছে আৰু তাকে লৈ লওঁ এটা অঁ 50 টকীয়া টুকুৰা এটা লৈ ল'লোঁ লৈ পেলাই এবাৰ এইটো কঁকাল বিষ এইটো কঁকাল বিষ বুলিছে মোৰ লগৰে এইটো ভাইটি তাৰো কঁকাল বিষ তাৰপিছত এতিয়া আমি যাত্ৰা আৰম্ভ কৰিব লাগিব এজনক বাই বাই দিছোঁ বাই বাই দি এতিয়া আমি আকৌ যামগৈ খাদ্যমেলালৈ খাদ্যমেলাত কি কি আছে সেইখিনি চাবলৈ এইবাৰ আমাৰ উভতনি যাত্ৰা আৰম্ভ হৈ গ'ল উভতনি যাত্ৰা এবাৰ আমাৰ লেঙেৰাই মেঙেৰাই যেনে তেনে মানুহবোৰ আহিছে যেনি তেনে বিচাৰি মেলি আনিছোঁ ওলালোঁ আৰু মূল গেটেদি পাৰ হৈ এইফালে অকণমান আঁতৰত আছে খাদ্যমেলাখন মূল গেটৰ পৰা অকণমান আঁতৰত আছে আমি এতিয়া তালৈ যাত্ৰা কৰিছোঁ এবাৰ আমাৰ যাত্ৰা খাদ্যমেলা জনগোষ্ঠীয় খাদ্যমেলালৈ আহি গ'লোঁ মানুহ ভিৰে ভিৰ পুৰা ভিৰ লাগিছে আমাৰ জয়ন্ত কলিতা আগবাঢ়িছে চবতে অঁ এইটো কিনিলে এবাৰ খাদ্যমেলা পুৰা চলছে মন গৈছে নি
ঘর যাব না হন তো কাটিব যাবি মোবাইল লাগিয়া তো যা থাক কেনমান থাকি রে ওর খাবা আগো দেখিয়ে যাচ্ছ নি বনাব তারপর আর গরৈ মাছ আছে, গরৈ মাছ আছে সেইবর, তারপর আর ফেলে দোকান আছে আর দোকান আছে আর লেটা বেলে দেখাম আপনার লেটা কবার দেখলে ধরা না ধরা তুমি থাকা তুমি থাকা যাব হল যাব যাব সময়ত শেষৰ ভণ্টিহঁতৰ বিপণীখনলৈ আহিলোঁ আচলতে কি স্পাইৰেল পটেটো স্পাইৰেল পটেটো আৰু হেণ্ডমেড প্ৰডাক্টছ আছে হেণ্ডমেড কি আছে এইবিলাক ড্ৰিম কেচাৰ্ছ আছে এইবিলাক স্ক্ৰাঞ্চিছ আছে এইবিলাক ফ্লাৱাৰ্ছ আছে এইবিলাক ৰিপন আৰ্ট বুলি কয় এইবিলাক ৰিপন আৰ্ট আছে এইবিলাক বনাইছোঁ আৰু তাৰপৰা আপোনালোকে যদি কিবা দৰকাৰো হয় তেতিয়া অৰ্ডাৰো দিব পাৰিব কেনেকৈ তুমি দিবা ইনষ্টা পেজত অৰ্ডাৰ দিব পাৰিব হোৱাটছএপ নম্বৰো আছে ইনষ্টা তোমাৰ ইনষ্টাটো কৈ দিয়া প্ৰত্যাশা বুলি আছে প্ৰত্যাশা অসমীয়া ছোৱালী আৰু ব্যৱসায় কৰিবলৈ আগবাঢ়ি আহিছে যে সেইটোৱে সবতকৈ ভাল লক্ষণ আৰু কাৰোবাৰ যদি ঘৰ সজাবলৈ মন যায় ড্ৰয়িং ৰুমত সজাবলৈ মন যায় এই বস্তুবিলাক সুন্দৰকৈ দিব পাৰিব দাদা শুভেচ্ছা জনালো থেংক ইউ বাই সকলোকে ধন্যবাদ জনাইছোঁ আৰু মই ভণ্টিহঁতৰ শেষ ভণ্টিহঁতৰ পৰাই আজি বিদায় লৈছোঁ নমস্কাৰ।